বিহু আদৰণি কবি মিত্ৰদেৱ মহন্ত। বিহু আদৰণি শুনা ও ছটাই পেঁপাটি বজাই ৰঙালীক আহালৈ পদূলি মুখত বাট চাই চাই থাকিম কিমান ৰৈ। আনিলোঁ জেতুকা আনিলোঁ থেৰেজু আনিলোঁ বৰহম থুৰি মাখি অতি পাতে তৰাৰ পঘাৰে আওলা পেলালোঁ জুৰি। আনিলোঁ হালধি থেকেৰা বেঙেনা সাজিলোঁ বাঁহত ছাট ঢোল টকা পেঁপা সুগৰ কৰিলোঁ সাৰিলোঁ চোতাল বাট। আই কাটিলে শালৰ গামোচা আঁচুৰ ভমকা ফুল বায়ে আনি থলে খোপালৈ বুলি ৰঙচা কপৌৰ ফুল। বহল পাতেৰে নাহৰৰ ডালি পিতায়ে আনিলে গৈ খুৰীয়ে পাতিলে মজিয়াত খোলা তিল গুৰ দিহা কৈ। আইতাই মচি থাপনাৰ আগ থৈছে সেন্দুৰীকৈ নৰকা ছটাই কাবৌ কৰিছোঁ আহা ৰঙালীক লৈ।